সামৰণি পৰিল শক্তিপীঠত অম্বুবাচী মেলা। ইতিমধ্যে মহা অম্বুবাচী মেলাৰ অন্ত পৰিছে আৰু যোৱা নিশা 9:07 নিবৃতি, আৰু নিবৃতিৰ পিছতে থাক খাই পৰিছে বৰ্তমান শক্তিপীঠত লাখে লাখে লোক, মাক দৰ্শন কৰি আহ্লাদিত ভক্ত দৰ্শনাৰ্থী। ভক্তিৰসেৰে উজ্জীৱিত হৈ ঘৰলৈ উভতিল ভক্তক। ২৫,০০,০০০ ভক্তৰ প্ৰাণ সঞ্চাৰ কৰিলে নীলাচলে। মা কামাখ্যাৰ বক্ষত ঠাহ খাই পৰা ভক্ত দৰ্শনাৰ্থী সাধু সন্তৰ মনবোৰ সেমেকি উঠিছে। ৫ দিনে লাখ লাখ লোকৰ সমাগমত জীপাল হৈ থকা নীলাচল পাহাৰত কাইলৈৰ পৰা নাথাকিব এই পৰিৱেশ। ৪ দিনেই শক্তিপীঠত মাৰ মূল দুৱাৰ হৈ আছিল বন্ধ। মন্দিৰৰ দুৱাৰ খোলাৰ পিছতে এই অভাৱনীয় পৰিস্থিতি চৌদিশে। প্ৰাণ ঢালি মা কামাখ্যাৰ শ্ৰীচৰণত সেৱা জনালে ভক্তগণে। ফাৰ্ষ্ট টাইম আয়ো স্যাৰ, কেছা লাগা মা কা দুৱাৰ? বহুত বঢ়িয়া লাগা, বহুত বঢ়িয়া লাগা, বহুত সুকুন হে স্যাৰ। হম লোক সুনা থা কে বহুত 10 লাখ পব্লিক হে স্যাৰ, ৩-৪ দিন সে লোক লাইন মে খড়ে হে। বোলেঙ্গে মা কা এসা শক্তি, উসকা তো কে আবি অনুভব হি নি কর সকতে, এসা ও হো গয়া, জেসে ইয়াহ পে আ গয়ে না, ওয়াহি বহুত আচ্ছা হে। প্রতি বছরের দরে এবারের অম্বুবাচী মেলাত ভিড় যথেষ্ট বেশি। মন্দির বন্ধ থাকা ক্ষণকে ধরে মন্দিরের দ্বার খোলা পর্যন্ত লাখ লাখ ভক্তই ভিড় করলে নীলাচল পাহাড়। ভিড় বহুত বেশি হয়েছে, মানে জনসমুদ্রের একটা নিচিনা লাগিছে। যা কেদিনতো বহুত বেশি মানুষ ভিড় হয়েছে। এপ্রক্সিমেটলি তো আজির ডেটত আজি যদি আমি ধরা যায় 7-8 লাখ তো আজি ক্রস করে দিব। এইবাৰো নীলাচল পুৱনি কৰিলে দেশী বিদেশী ভক্ত। ৫ দিনত শক্তিপীঠত সমাগম ঘটিল 25 লাখ লোকৰ। কিন্তু পূৰ্বৰ সেই অম্বুবাচী মেলাই এতিয়া লৈছে নতুন ৰূপ। পিছে আগন্তুক দিনৰ বাবে কেনেদৰে সাজু হ'ব উদ্যোক্তা? মঙলবাৰে নিশা আছিল অম্বুবাচীৰ নিবৃত্তি। পিছে সাধাৰণ ভক্ত সাধু সন্তৰ বাবে বুধবাৰে পুৱা খুলিল মন্দিৰৰ দুৱাৰ। মাৰ শক্তিক বিশ্বাস কৰি অহা ভক্তই কেমেৰাৰ সন্মুখত বৰ্ণনা কৰিলে অভিজ্ঞতা। আহে প্ৰতি বছৰে নেকি? প্ৰতি বছৰে আহো। কেতিয়া লাইন কিমান সময় পৰা পাতিলে? দৰ্শন হ'লনে নাই? দৰ্শন নাই, হোৱাই নাই। লাইন হৈ উঠিব, তলৰ পৰা ওপৰলৈ আহোঁতে আহোঁতে ভাগৰ লাগি গৈছে। মাকা দৰ্শন হ'ব গিয়া? হ'ব গিয়া। পেলে পুছেংগে লাইন কিতনা সময় লাইন থাকে না পৰা? লাইন মে তো নেই, ইয়াৰ পৰা সে গৈ আধা ঘণ্টা কৰিব লাগা, আধা এক ঘণ্টা। ইয়াৰ আধা ঘণ্টা মে মাকা দৰ্শন হ'ব গিয়া। সন্ধিয়ালৈ মন্দিৰ চৌহদত হেমেকি উঠিল ভক্তৰ সমাগম। দূৰ দূৰণিৰ পৰা অহা বিভিন্নজনে এইবাৰৰ মহা অম্বুবাচীৰ অভিজ্ঞতা বুকুত কঢ়িয়াই হ'ল ঘৰমুৱা। কেমেৰাটো পোনে পোনে যদি আপুনি ওপৰৰ ফালে উঠাই দিওঁ তেতিয়াহ'লে এটা সুন্দৰ দৃশ্য আপোনালোকে দেখিবলৈ সক্ষম হ'ব, যি দৃশ্যই প্ৰতিজন লোককে এবাৰ হ'লেও ক'ব বাধ্য কৰাব যে হয় জয় মা কামাখ্যা। গুৱাহাটীৰ পৰা দীপাংকৰ দাস আৰু সবিতা শৰ্মাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।